পশ্চিম কার্বি আংলং জেলার বৈঠালাংসা থানার অন্তর্গত টিকা পাহাড়ত শুক্রবারে এক ভয়াবহ পথ দুর্ঘটনা সংঘটিত হয়। উল্লেখযোগ্য যে AS09AC3477 নাম্বারৰ যাত্ৰীবাহী বাছখন 30 গৰাকী যাত্ৰীসহ অসম মেঘালয় সীমান্তৰ লাংহেমফিৰ পৰা হোজাই অভিমুখে আহি থকা অৱস্থাত টিকা পাহাৰৰ এটা টাৰ্ণিং ল'বলৈ ধৰোঁতেই ব্ৰেক ফেইল হোৱাৰ ফলত ভয়াৱহ দুৰ্ঘটনাটো সংঘটিত হয়। অৱশ্যে দুৰ্ঘটনাটোত যাত্ৰীসকল কঠোৰ সুৰক্ষা পৰে বুলি জানিব পৰা গৈছে। পশ্চিম কার্বি আংলং জেলার বৈঠালাংসা থানার অন্তর্গত টিকা পাহাড়ত শুক্রবারে এক ভয়াবহ পথ দুর্ঘটনা সংঘটিত হয়। উল্লেখযোগ্য যে AS09AC3477 নাম্বাৰৰ যাত্ৰীবাহী বাছখন 30 গৰাকী যাত্ৰীসহ অসম মেঘালয় সীমান্তৰ লাংহেমফিৰ পৰা হোজাই অভিমুখে আহি থকা অৱস্থাত টিকা পাহাৰৰ এটা টাৰ্ণিং ল'বলৈ ধৰোঁতেই ব্ৰেক ফেইল হোৱাৰ ফলত ভয়াৱহ দুৰ্ঘটনাটো সংঘটিত হয়। অৱশ্যে দুৰ্ঘটনাটোত যাত্ৰীসকল কঠোৰ সুৰক্ষা পৰে বুলি জানিব পৰা গৈছে। কাৰ্বি আংলঙৰ পৰা ৰবিন বৰুৱাৰ ৰিপৰ্ট, অসম টুডে।